नमस्कार, मैं रुबी, स्वागत जनाइछो मोर चेनेललै। आशा करू आपनालोक सकलो भाले आसे। आजिर भिडिओटोत मैं आपनालोकक ए सालभिया फुलजुपार गुटी नेक्स्ट सीजनर कारणे आमी केनेकै राखिब पारू ताके देखाम। बहुते होयतु जाने नजना सकलर सुबिधा हबो बुली भिडिओटो बनालू। ए सालभिया फुलबिधर प्राय 1000टामान प्रजातिर पुवा जाय आरो ए प्रजातिटोर नाम होइसे स्कारलेट सागे बा सालभिया स्पेन्डेन्स। ई साधारणते ठंडा दिनत फुले, इयार गुटिर पराव हय आरो डालर पराव हय। ए सालभिया फुलबिध बहुत रंगत पुवा जाय, जेने रंगा, बगा, बेंगुनिया, हालधिया, पातल कमला रंग, गुलपिया आदि बेलेग बेलेग रंगत पुवा जाय। ए फुलबिध अति सहजते हय, विशेष कोनो जत्नर प्रयोजन नहय। आरो एबार जदि आमी इयाक नार्सारिर पुरा किनि आनि घरत रुम, इयार गुटि राखि प्रति बछरे आमी घरते इयार पुलि गजाब पारु। आजिर भिडिओटोत मय आपनालोकक ए फुलबिधर गुटि केनेकै कालेक्ट करिब आरो केनेकै राखिब लागे ताके देखाम। ए सालभिया फुलबिधत गुटिर बाबे बेलेकै सीड पड नहय। इयार ए फुलबिलाकर भितरत कोला कोला जिबु देखिसे हेबुरे होइसे इयार गुटि। ए गुटिबुर एटा पुरत होइसे बाबे इ रंगटु कोला होइसे। प्रथम अवस्थात इयार रंग खेउजिया होइ थाके आरो खेउजिया होइ थाकिले इयाक केतिया सिङिब नालागे। जेतिया पुरत हय, जेतिया एनेका कोला रंगर हय, तेतिया हे इयाक सिङिब लागे। ए पुरत गुटिबिलाक जदि आमि फुनकाले संग्रह नकरु তেন্তে ই নিজে নিজেই তললে সৰি যায়। মোৰো ইয়াত বহুত গুটি তলত সৰি আছে। এয়া চাওক তলত এইবিলাক সৰু সৰু গুটি, এইবোৰ সৰি আছে কলা কলা। যদিহে ইয়াৰ গুটি ৰাখিব বিচাৰে তেন্তে সম্পূৰ্ণ ফুলপাহ শুকাই যোৱালৈ ৰৈ থাকিব নালাগে, কিয়নো ওপৰৰ ফুলবিলাকত ইয়াৰ গুটি কম হয়, তলৰ ফুলবিলাকতহে ইয়াৰ গুটি ভালদৰে হয়। সেয়ে তলৰ ফুলখিনি যেতিয়া শুকায় তেতিয়াই এই ফুলপাহ ছিঙি ল'ব লাগে। এই মৰহি যোৱা শুকান ফুলবিলাক ছিঙি দিলে গছজোপাৰ কাৰণেও ভাল, তেতিয়া গছজোপাত নতুন পোখা আহে আৰু নতুনকৈ আকৌ ফুল হয় আৰু গছজোপা বহু দিনলৈ ভাল হৈ থাকে। এনেদৰে শুকান ফুলবিলাক ছিঙি একেলগে কালেক্ট কৰি ল'ব। এতিয়া এই গুটিখিনি দুই তিনিদিন ৰ'দত ভালদৰে শুকুৱাই ল'ব লাগে। ভালদৰে শুকুৱাই নল'লে গুটিবোৰ সেমেকি থাকিব আৰু সেমেকা গুটি যদি আমি ৰাখি দিওঁ তেন্তে তাত ভেঁকুৰ লাগি গুটিবোৰ নষ্ট হৈ যাব আৰু অহা বছৰ সেই গুটিবোৰ নগজিব। সেয়ে প্ৰথমে ভালদৰে ৰ'দত শুকুৱাই ল'ব লাগে। ভালদৰে ৰ'দত শুকুৱাই লোৱাৰ পিছত ফুলবিলাক হাতেৰে মোহাৰি তাৰ ভিতৰত থকা এই গুটিবোৰ উলিয়াই ল'ব লাগে আৰু এখন কাগজত ৰাবাৰ বেণ্ডৰ সহায়ত এনেদৰে বান্ধি ল'ব। এয়া মই এনেদৰে বান্ধি লৈছোঁ আৰু ইয়াৰ ওপৰত সালভিয়া মিক্স কালাৰ লিখিছোঁ। আপোনালোকে বেলেগ বেলেগ কালাৰ বেলেগ বেলেগকৈ ৰাখিব পাৰে। আৰু এইটো হৈছে মোৰ ঠাণ্ডা দিনৰ গুটি ৰখা কণ্টেইনাৰ। এনেকুৱা এয়াৰ টাইট কণ্টেইনাৰ এটাত গুটিবোৰ এনেদৰে ৰাখিব আৰু টাইটকৈ সাঁফৰটো বন্ধ কৰি ইয়াক ফ্ৰিজত ৰাখি দিব লাগে আৰু ইয়াক এনেদৰে ফ্ৰিজত ছেপ্টেম্বৰ বা অক্টোবৰ মাহলৈকে ৰাখি দিব লাগে আৰু ছেপ্টেম্বৰ অক্টোবৰ মাহত ইয়াক উলিয়াই আকৌ গজাব পাৰিব। ভিডিঅ'টো ইমানেই, কেনেকুৱা লাগিল জনাব। যদি ভাল লাগিল লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।